গহপুরৰ বেগিজানত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত অসম গোৰ্খা সন্মিলনৰ গহপুৰ জিলা সমিতিৰ অধিৱেশনৰ আজি দ্বিতীয় দিনা উদুলি মুদুলি পৰিৱেশ। গহপুৰৰ বেগিজানৰ বাকৰিত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে গহপুৰ জিলাৰ বাৰ্ষিক অধিৱেশন। অধিৱেশনৰ এয়া সাংস্কৃতিক শোভাযাত্ৰাৰ দৃশ্য। গহপুৰৰ বেগিজানত হোৱা অসম গোৰ্খা সন্মিলনৰ গহপুৰ জিলা সমিতিৰ দশম ত্ৰিবাৰ্ষিক অধিৱেশনৰ এক মনোমোহা দৃশ্য এয়া। সমগ্ৰ অধিৱেশনথলীত উদুলি মুদুলি পৰিৱেশ। সাংস্কৃতিক শোভাযাত্ৰাত বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক দলেই অংশগ্ৰহণ কৰে। উল্লেখ্য যে দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা সভাৰ মূল কাৰ্যসূচী হিচাপে নতুন কমিটি গঠন কৰা হয়। গহপুৰ জিলা গোৰ্খা সন্মিলনৰ নতুন কমিটিৰ সভাপতি হিচাপে নুমল বাসকুটা আৰু সম্পাদক পদত জয় দাহা নিৰ্বাচিত হৈছে। গোৰ্খাসকলৰ বিভিন্ন সমস্যাৰ ওপৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰা হ'ব বুলি উল্লেখ কৰে নৱনিৰ্বাচিত সভাপতি সম্পাদকগৰাকীয়ে। হয়, প্ৰথমতে মই আপোনালোকৰ চেনেলৰ জৰিয়তে বৃহত্তৰ অসমীয়া জাতি এক অবিচ্ছেদ্য অংগ হিচাপে চিহ্নিত হৈ থকা গোৰ্খা মহাজাতি এই গোৰ্খা সন্মিলনৰ অসম গোৰ্খা সন্মিলন দশম বাৰ্ষিক অধিৱেশন যি গহপুৰ জিলা সমিতি যোৱাকালি মই প্ৰতিনিধি সভা অনুষ্ঠিত হৈছে আৰু এই প্ৰতিনিধি সভাই মোক এই নতুন কাৰ্যকালৰ সভাপতিৰূপে মোক নিৰ্বাচিত কৰিছে। পোনপ্ৰথমে আপোনালোকৰ চেনেলৰ জৰিয়তে মই সকলোলৈকে আন্তৰিক শুভেচ্ছা আৰু মোক অসমত বসবাসিক আমি কামনা কৰিছো আৰু লগতে আমাৰ এই অনুষ্ঠান ভাগত যিসকল জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে কিছু সময় আগতে আমাৰ সাংস্কৃতিক শোভাযাত্ৰা আমাৰ আৰম্ভ হৈছে আৰু এই সাংস্কৃতিক শোভাযাত্ৰাই এটা বাৰ্তা কঢ়িয়াই আনিছে যে আমি এই বৃহত্তৰ গহপুৰত আমি জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি সকলো জাতি জনগোষ্ঠী যে একত্ৰিত হিচাপে আছো এই কথাখিনি প্ৰতিপন্ন কৰিছে। গতিকে মই সকলোলৈকে পুনৰবাৰ ধন্যবাদ জনাইছো। বৃহত্তৰ অসমীয়া জাতিৰ গোৰ্খা সম্প্ৰদায়ৰ অভিভাৱক সংগঠন অসম গোৰ্খা সন্মিলনৰ আমাৰ 34খন জিলা সমিতিৰ ভিতৰত গহপুৰ জিলাও আমাৰ এটি জিলাৰ ৰূপে আমি মানি আহিছোঁ। এই জিলা গহপুৰ মহকুমা খাঙৰি এক জিলা সমিতি হিচাপে এইবাৰ দশম ত্ৰিবাৰ্ষিক অধিৱেশন অনুষ্ঠিত হৈছিল আৰু দুদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে এই জিলা অধিৱেশন এই গহপুৰৰ দক্ষিণ অঞ্চল ডাঠফলা বাকৰি তলনি বেগিজান আদি অঞ্চলক খাঙৰি ইয়াত অনুষ্ঠিত কৰা হৈছিল আৰু যোৱা ৰাতি ইয়াত মানে প্ৰতিনিধি সভা অনুষ্ঠিত হ'ল। প্ৰায় 40টা শাখা সমিতিৰ প্ৰায় 200জন প্ৰতিনিধিক লৈ প্ৰতিনিধি সভা অনুষ্ঠিত হয় আৰু তাত বাকী পদসমূহত অপ্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হয় কিন্তু সভাপতিত দুজন প্ৰাৰ্থীয়ে নিজৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় আৰু নুমল বাসকোটাই সভাপতি হিচাপে নিৰ্বাচিত হয় আৰু আজি দ্বিতীয় দিনাৰ কাৰ্যসূচী আজি সাংস্কৃতিক সভাযাত্ৰা আৰু দিনত 1:30 বজাৰ পৰা মূল সভা যিটো ইয়াত অনুষ্ঠিত হ'ব আৰু বিভিন্ন ইয়াত বিভিন্ন প্ৰতিনিধিকে ধৰি জনপ্ৰতিনিধিকে ধৰি জাতীয় সংগঠনৰ নেতৃত্বক ইয়াত পতা হৈছে আৰু আমাৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি মুখ্য মূল সচিব কেইবাজনো উপসভাপতিকে ধৰি সাধাৰণ সম্পাদকসকল ইয়াত আহি পৰিছে। এই অঞ্চলত আমি খুবেই সুখী। সৰু জিলা এখন আমি মহকুমাক লৈ এখন জিলা সমিতি গঠন কৰিছিলোঁ কিন্তু সুন্দৰকৈ ইয়াত থকা সকলো জাতি জনগোষ্ঠীক লগত লৈ এই ধুনীয়াকৈ মানে অধিৱেশনখন তেওঁলোকে পতাৰ কাৰণে তেওঁলোকক ধন্যবাদক হিচাপে সকলোকে মই ধন্যবাদ। মুকলি সভাত সদ অসম গোৰ্খা সন্মিলনৰ সভাপতি কৃষ্ণ ভুজেল আৰু মুখ্য সচিব লক্ষ্মী চেৰাই সচিব জয় কুমাৰ সুতাৰকে আদি কৰি কেন্দ্ৰীয় কমিটিৰ বহু কৰ্মকৰ্তাই অংশগ্ৰহণ কৰে। গহপুৰৰ পৰা অৰূপ ভূঞাৰ ৰিপৰ্ট, PI News।